মাজুলীত গৈ উপস্থিত হৈছে সাংসদ গৌৰৱ গগৈ খেহতে বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে গৌৰৱ গগৈ এ আপোনালোকক আমি মাজুলীৰ পৰা পুনপটীয়া দৃশ্য দেখুৱাই আছো সাংসদ গৌৰৱ গগৈ মাজুলীবাসীর কাষত গৈ উপস্থিত হৈছে সাংসদ গৰাকীয়ে নির্বাচনের পূর্বেও যেহেতু মাজুলীত গৈ উপস্থিত হৈছিল আৰু তেওঁলোকক প্রতিশ্রুতি প্রদান কৰি থৈ আহিছিল যে মাজুলীবাসীর যিসমূহ সমস্যা আছে বিশেষকৈ বান পরিস্থিতির কথা কৈ থৈ আহিছিল বান সমস্যার কথা কৈ থৈ আহিছিল বান সমস্যায় দেখা দিলে তেওঁলোকৰ কাষত সদায় থাকিব গৌৰৱ গগৈ আৰু সেই নির্বাচনের পূর্বতে যে প্রতিশ্রুতি প্রদান কৰিছিল সেই প্রতিশ্রুতি যেন রক্ষা কৰি মাজুলীবাসীর ওচৰত এনেদৰে সাংসদ গৌৰৱ গগৈ উপস্থিত হৈছে যোৰহাট সমষ্টিৰ নবনির্বাচিত সাংসদ গৌৰৱ গগৈক এনেদৰে কাষত পাই মাজুলীবাসী উৎফুল্লিত হৈ পৰিছে যিহেতু আমি মাজুলীৰ শেহতীয়া বান পৰিস্থিতিৰ বিষয়ে আপোনালোকক জনাই আহিছোঁ আউনীআটীৰ সত্ৰৰ যি মথাউৰিৰ এটা অংশ ভাঙি পৰিছিল তাৰ ফলতে বহুতো লোকৰ ঘৰ দুৱাৰ উটুৱাই লৈ গৈছিল সা সামগ্ৰী বা কষ্টোপাৰ্জিত যি ধন আছিল বা পশুধনে সকলোবিলাক উটুৱাই লৈ গৈছিল আৰু শেহতীয়া যি বানে বিধ্বস্ত কৰি থৈ যোৱা পৰিৱেশ সেই পৰিৱেশৰ পাছতো কিন্তু এতিয়াও হাহাকাৰ পৰিস্থিতি অব্যাহত আছে মাজুলীবাসীৰ মাজত কিয়নো তেওঁলোকৰ যিখন ঘৰ সেই ঘৰখনতো থাকিব নোৱাৰা অৱস্থা হৈ আছে আৰু তাৰ বাবে তেওঁলোকে শিবিৰ পাতি দিয়া হৈছে প্ৰশাসনে শিবিৰ পাতি দিছে বা তম্বু তৰি দিছে যদিও সেই তম্বুসমূহো দেখিবলৈ পোৱা গৈছিল বানৰ কবলত ডুব গৈছিল বহুতো লোক ৰোগত আক্ৰান্ত হৈছিল আৰু কালি অৱশেষত চিকিৎসকৰ দল গৈ ৰোগীসকলৰ কাষত উপস্থিত হৈছিল ৰোগীসকলক চোৱা চিতা কৰিছিল চিকিৎসকসকলে বিভিন্নজন কালি দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাজুলীবাসীৰ কাষত গৈ উপস্থিত হৈছিল আৰু তাৰ পাছতে আজি দেখিবলৈ পোৱা গ'ল মাজুলীবাসীৰ কাষত উপস্থিত হৈছে সাংসদ গৌৰৱ গগৈ শেহতীয়া বান পৰিস্থিতিৰ বুজ লৈছে সাংসদ গৌৰৱ গগৈ আৰু এনেদৰে গৌৰৱ গগৈৰ কাষত পাই উৎফুল্লিত হৈ পৰিছে মাজুলীবাসী যিহেতু মাজুলীবাসীৰ যি এই বান সমস্যাৰ পৰা মুক্ত এতিয়াও হ'ব পৰা নাই যিহেতু বানৰ প্ৰকোপ হ্ৰাস পাইছে বুলি আমি জানিব পাৰিছোঁ খুব কম পৰিমাণে হ'লেও আৰু বানৰ প্ৰকোপ হ্ৰাস পাইছে যদিও কিন্তু এতিয়াও হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে যিহেতু খাদ্য সামগ্ৰীৰ বা দুবেলা দুমুঠি খাবৰ বাবেও তেওঁলোকৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে কিয়নো আমি আপোনালোকক খবৰ জনাইছিলোঁ বহুতো লোকৰ টকা পইচা উটুৱাই লৈ গৈছিল বা তেওঁলোকৰ যিসমূহ পোহনীয়া জীৱ জন্তু আছিল গৰু বিক্ৰী কৰি গাখীৰ পোৱা যি পৰিয়াল পোহপাল দি আছিল সেই গৰু উটুৱাই নিয়া খবৰো আমি আপোনালোকক জনাই আহিছোঁ আৰু ইফালে গৰ্ভৱতী মহিলাৰো কি অৱস্থা হৈছিল মাজুলীত আমি সেই খবৰো আপোনালোকক শেহতীয়াকৈ জনাই আহিছোঁ তাৰ মাজতে দেখিবলৈ পোৱা গৈছে এনেদৰে জনপ্ৰতিনিধি গৈ উপস্থিত হৈছে আৰু এইবাৰ লোকসভা যোৰহাট সমষ্টিৰ লোকসভাৰ সাংসদ গৌৰৱ গগৈ গৈ উপস্থিত হৈছে মাজুলীবাসীৰ কাষত।